নাই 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 একদম ঠিক আছে। তোমালোকে নাচিব লাগিব। বৰ ভাল দে, তোমালোকে ইমান মনে মনে আছা, দেই চোৱা এইপিনে চোৱা, দেই তোমালোকে ইমান মনে মনে চাই আছা, মোৰ ভাল লাগিলে নহয়, দেই তোমালোকে মনে মনে মোৰ কথা শুনিলা, চিঞৰ বাখৰ কৰা নাই, ধুনীয়াকে চালা, দেই দেই ধেমালিহে কৰিলোঁ, দেই বহুত ধন্যবাদ, দেই ভাল লাগিলে নহয়, দেই বহুত ভাল লাগিলে, আপোনালোকৰ সকলোৱে ভাল লাগিলে নহয়। চাওক পৃথিৱীত সকলোৱে নিজৰ কাৰণে কৰে, নিজৰ ল'ৰা ছোৱালীৰ কাৰণে কৰে, সেইটো সকলোৱে কৰে, সেইটো কি ডাঙৰ কথাটো হয়নে নহয়। আমি কিন্তু কৰিছোঁ গাঁৱৰ সেইসকল শিল্পীসকল যি এখন এনেকুৱা এখন গাঁৱত, মইতো ইয়াত একো আশা নাই বুলিয়েই ভাবোঁ মানে শিল্পীসকলৰ বাবে, কিন্তু তথাপি এনেকুৱা এখন জাগাত আমাৰ মোৰ বন্ধু সুমন কোঁৱৰৰ বাবেই আজি আপোনালোকক চিনি পালোঁ। ইমান এটা ডাঙৰ আৰু এই ল'ৰা ছোৱালীসকলেও ইমান ভাল, মই কথা নাপাতিবলৈ কৈছে তেখেতে আৱাজেই কৰা নাই, ইমান ধুনীয়াকে মই সেইকাৰণে ইমান মানে মোৰ ভাল লাগিছে বোলো, প্ৰথম মই এনেকুৱা এখন গাঁও পাইছো য'ত ল'ৰা ছোৱালীয়ে মোৰ কথা শুনিছে, কথা নাপাতিব বুলি কওঁতে মই বোলো সেইকাৰণে শেষ হোৱাৰ পিছত কথা এটা পাতিম, আৰু এই আমাৰ গোটেই ভিডিঅ'টোতেই গোটেই নাটকখন থাকিব তাৰমানে, দেই বহুত ভাল লাগিলে, আপোনালোক সকলোকে বহুত ধন্যবাদ জনাওঁ, আপোনালোকো বহুত, আপোনাৰ নাতি হয় এই গাঁওখনৰ নাম কি, এক নং তালপথাৰ, বহুত ধন্যবাদ। এতিয়া তেখেতৰ পিতৃৰ ওচৰলৈ আহিছো, আপোনাক বহুত ধন্যবাদ জনাইছো, নমস্কাৰ দেই প্ৰথম কথা, আপোনালোকৰ গাঁওখন ইমান এখন মানে ইমান এখন শিক্ষিত গাঁও বুলিয়ে ক'ব লাগিব, কাৰণ ল'ৰা ছোৱালীসকলক মই কথা নাপাতিবলৈ গ'লো তেওঁলোকে সঁচাকৈ কথা নাপাতিলে, মই ইমান মানে ভাল লাগিলে, প্ৰথম গাঁও পাইছো য'ত ল'ৰা ছোৱালীয়ে মোৰ কথা শুনিছে, তাৰমানে মই সেইকাৰণে তেওঁলোকক ধেমালি কৰিলোঁ, এক্টিং এটা কৰিলোঁ আৰু, ভাল লাগিলে নহয় এক্টিংটো, হয় হয় বৰ ভাল লাগিলে। আপোনাৰ পুত্ৰই কেতিয়াৰ পৰা শিকিছে? হয় বৰ ভাল বৰ ভাল, বিশ্বজিৎ নেওগ, হয় আপোনাৰ পুত্ৰই গোটেই পৃথিৱী জিনিব, আজি আমাৰ এই ভিডিঅ'টোৰ যোগে আমি আপোনাক কথা দিলোঁ, আপোনাৰ পুত্ৰই পৃথিৱী জিনিব, আপুনি এই কথাটো ডায়েৰীত লিখি থ'ব আজিৰ দিনটোত, আপোনাৰ পুত্ৰই পৃথিৱী জিনিব, আৰু আপুনি কৈছে যে আপুনি বাহিৰৰ টিভিৰ পৰাও আপুনি তেওঁলোকৰ পৰা প্ৰপ'জেল পাইছে নহয়, বাহিৰৰ অসমৰ বাহিৰৰ যিসকল যে সৰ্বভাৰতীয় চেনেলৰ পৰা, যাওক সোনকালে যাওক তাত, গলে আপোনালোকে সৰ্বভাৰতীয় ক্ষেত্ৰত তাৰমানে সেই চেনেলবিলাক বেছি মানুহে চাই যে গোটেই পৃথিৱীৰ মানুহে চাবলৈ পাব, দেই যিমানখন 26খন বা 60খন দেশত চাবলৈ পাব, আপোনাক পিতৃ হিচাপে মই বহুত শুভেচ্ছা জনাইছো, দেই আৰু ৰঙালী বিহুৰ আগতীয়াকৈ শুভেচ্ছা যাচিলো, ভগৱন্তই শ্ৰীকৃষ্ণই বহুত সুখ সমৃদ্ধি দিয়ক, দেই ধন্যবাদ। তোমাৰ ইমান চাওঁ নমস্কাৰ এটা দিয়া আমাক, চাওঁ ইমান ধুনীয়া লাগিছে, তুমি কিমান ধুনীয়া নাচিলা গম পাইছা, কোনে শিকালে তোমাক, পাপাই শিকালে, চাই পেলাই চোৱা, হাঁহি দিয়া, তুমি আহা, চৰি আহা পাপাৰ ওচৰত ফটো এখন লওঁ, পাপাৰ ওচৰত থাকা, হয় চাওক, হয় বৰ ধুনীয়া লাগিছে দেই, বৰ ধুনীয়া লাগিছে, এইফালে হাঁহি থাকা, হয় আপুনি নমস্কাৰ এটা দিলে ভাল লাগিব, তেওঁ দিছে যে, এইফালে চাই থাকা, এইফালে চাই থাকা, বহুত ধুনীয়া লাগিছে, হাঁহি থাকা হাঁহি থাকা হাঁহি থাকা, বৰ ধুনীয়া লাগিছে, বৰ ধুনীয়া লাগিছে, শেষত বহুতো মৰম শুভেচ্ছা আৰু শ্ৰদ্ধাৰে, দেই আপোনালোক সকলোৱে যিসকলে অনুপ্ৰেৰণা দিছে এই শিশুটিক এনেকুৱা এটা মহৎ কাৰ্যৰ বাবে, সেই সকলোলৈকে আমি বহুতো শুভেচ্ছা জনাইছোঁ, দেই আৰু আমাৰ বন্ধু সুমন কোঁৱৰদেৱৰ বাবে এইটো সম্ভৱ হ'ল, তেখেতলৈও আমি বহুতো শুভেচ্ছা আৰু ধন্যবাদ জাচিলোঁ, ধন্যবাদ।